নমস্কাৰ সকলোলৈকে আন্তৰিক শুভকামনা জনাইছোঁ। আজি মই মোৰ নিজৰ এটি কবিতা আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। আশা কৰোঁ আদৰি ল'ব। কবিতাৰ শিৰোনাম সেন্দুৰ। তুমি মোৰ হোৱাৰ মুহূৰ্ততে সমাজক সাক্ষী কৰি তোমাৰ কপাল আৰু সেৱতাত লিখি দিম মোৰ পৰিচয়। সিদিনাৰ পৰাই ঠিক পুৱাৰ তেজ ৰঙা বেলিটোৰ দৰে সদায় জিলিকি ৰ'ব এই ৰক্তিম পৰিচয়, তোমাৰ কপাল আৰু সেৱতা উজ্বলা। তোমাৰ হৃদয় জুৰি বিয়পি থকা বিশ্বাস, শ্ৰদ্ধা আৰু ভালপোৱাৰে প্ৰতিদিনে তোমাৰ কপাল আৰু সেৱতাত আঁকিবা তেজ ৰঙা সেন্দুৰ। আৰু মই মোক নিজকে সদায় বিচাৰি পাম মোৰ দীৰ্ঘায়ু আৰু কুশল কামনাৰে লোৱা তোমাৰ কপালৰ এই তেজ ৰঙা সেন্দুৰ।